বৰালি মাছৰ সৈতে বনাবলৈ মচুৰ দালি লৈছোঁ, এই ফুলকবি লৈছোঁ, লগত আলু কাটি লৈছোঁ, বিলাহীও দিম লগত। এনেকৈ বৰালি মাছৰ মানে এইটো আপোনালোকক ভিডিঅ' দেখাবলৈ লৈছোঁ। এইটো মই অলপ প্ৰেচাৰত মানে দালি আৰু ফুলকবি এইখিনি মই প্ৰেচাৰত অলপ চিটি মাৰি ল'ম। প্ৰেচাৰত চিটি এটা মাৰি ল'লে ভাল হ'ব। অকণমান পাতি দিলোঁ, কেৰাহীটো এইটো গৰম হৈ গ'ল। এতিয়া আমি ইয়াত তেল দি দিছোঁ মাছটো ফ্ৰাই কৰিবৰ কাৰণে। মাছটো ফ্ৰাই কৰি লৈ এতিয়া আমি বাকীখিনি কাম কৰিব পাৰিম। এতিয়া প্ৰথম মাছখিনি ফ্ৰাই কৰি ল'ম। আমাৰ এতিয়া তেলখিনি গৰম হৈ গ'ল, ইয়াত এতিয়া মাছটো ফ্ৰাই কৰি ল'ম। ফ্ৰাই কৰি ল'বৰ কাৰণে মাছটো বহাই দিছোঁ। মাছ কাঢ়ি দিলোঁ এইখিনি মাছ, আৰু নেক্সট যিখিনি আমাৰ মাছ আছে সেইখিনি বহাই দিম, সেইখিনিও ফ্ৰাই কৰি লওঁ। সেইখিনি তেলতে ফ্ৰাই কৰি লওঁ সেইখিনি মাছটো। মানে দিবলৈ বেয়া হ'ব যে দেখিবলৈ ফ্ৰাই কৰিম লগতে একেলগতে। আমাৰ এতিয়া এই মাছখিনি গোটেইখিনি ফ্ৰাই কৰা হৈ গ'ল। এতিয়া গোটেই মাছখিনি আমি কাঢ়ি দিম এটা বাচনত। কাঢ়ি দিছোঁ, কাঢ়ি দি এতিয়া আমি বিলাহীখিনি বহাই দিম। বহাই দিম মানে আজি মই মিঠি বুলি ব্যৱহাৰ নকৰোঁ, আজি মই ব্যৱহাৰ কৰিম তাত বগা সৰিয়হ। বগা সৰিয়হ দি আপোনাৰ মানে তাত এতিয়া যিটো শাক চব্জি আছে সেইখিনি মই বহাই দিম। তাত দিম আজি মই সৰিয়হ, সৰিয়হ তেল মাৰিম মানে তেল নামৰ বগা সৰিয়হ দিছোঁ দেই। এই বগা সৰিয়হ তেল মাৰিছোঁ, এয়া বগা সৰিয়হ দি দিছোঁ। বহুত মজা লাগিব, বগা সৰিয়হ দিলে ভাল লাগে। এইটো ফুলকবি, আলু, বিলাহী, বৰালি মাছৰ লগত এই অকণমান ঢাকোন দি দিছোঁ দেই। এইটো পাতিলেও পৰি যায় যে সেইটো ঢাকোন দি দিছোঁ ভালকৈ ফুটক। সৰিয়হখিনি ফুটা হৈ গ'ল, এতিয়া আমি ঢাকোনটো উদঙাই দিছোঁ, ঢাকোন উদঙাই দিলোঁ। এতিয়া আমি ইয়াত বিলাহীখিনি যিখিনি বিলাহী কাটি থৈছিলোঁ সেইখিনি বিলাহী ইয়াত বহাই দিওঁ। আমাৰ এইখিনি বিলাহীখিনি এয়া গ্ৰেভি টাইপ লিখিয়া হৈ গ'ল। ইয়াত এতিয়া আমি মাছখিনি যিখিনি ফ্ৰাই কৰিছোঁ আমাৰ, সেইখিনি আমি অলপ দি পেলাই অলপ সিজাই ল'ম দেই। সিজাই লোৱাৰ পিছতহে যিখিনি পাচলি আছে সেইখিনি তাত বহাই দিম। মাছখিনি ইয়াত অলপ দেৰি, বেছি দেৰি নহয়, অলপ দেৰি সিজাই ল'ম, অকণমান ঢাকোন এটা দি সিজাই ল'ম। তেতিয়া মানে মাছৰ সোৱাদটো দালিখনলৈ গুচি আহিব, ভাল লাগিব। অকণমান ঢাকোন এটা দি বেছি দিন নহয়, 2 মিনিটমান ঢাকোনটো খুলি দিছোঁ। সেৱাটো আছে যে হাত পুৰি যায়, হৈ গ'ল, হৈ গ'ল, ধুনীয়াকৈ হৈ গ'ল। এতিয়া আমাৰ মাছ আৰু বিলাহীখিনি ধুনীয়াকৈ জোখত হৈ গৈছে সিজি মেলি। ইয়াত এতিয়া আমি দিম ফুলকবি, আলু, যিখিনি মচুৰ দাইল বইল কৰি থৈছিলোঁ সেইখিনি ইয়াত ঢালি দিম। ঢালি দিম, ঢালি পেলাই ধুনীয়াকৈ উতলিব দিব লাগিব, ধুনীয়াকৈ উতলিব দিব লাগিব। দিয়াৰ পিছত আপোনাৰ আপোনালোকে যদি টেঙা বেছি খায় তেতিয়া নেমু অকণ ল'ব পাৰে, কিন্তু টেঙা যদি নেখায় এইটো টেঙাই হৈ যাব। দাইলখিনি হৈ গ'ল, ধনিয়া পাতো দি দিলোঁ, এতিয়া আমাৰ দাইলখিনি নমাব পৰা হৈ গ'ল, এতিয়া আমি খাব পৰা হৈ গ'ল। যদি ভিডিঅ'টো চাই ভাল পায় লাইক, কমেণ্ট, শ্বেয়াৰ, ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব।